No va, va, sano de sukis. Ahi palo ki diok. Apun loga ahi baro. Agola jambali bhabi chilo, kintu ki hoy gol sokya. Chilo. Jabonu aru. Kintu besa ata ei khomapal na palle. Khomapal na palle banana ki hol ki jeans pant kini isle. Kono besa ki jalo bolahi. Sabi yata thoy bolaya. Na ho rati kada. Kam kena ka solise. Kam to bhale solise khale. Rasta goti sok. Ki khundro ke stapan goitho ase aru efela likha ase. Dekhot koi mamai dangor na hoy. নমস্কাৰ কি খবৰ আপোনালোকৰ প্ৰায় ডেৰ মাহমানৰ পিছত ভিডিঅ' বনাবলৈ লৈছোঁ আৰু আপোনালোকে হয়তো চাগে ঘূৰি আহিছে তাৰ পৰা গেটৰ পৰা তো আজি যাবলৈ ওলাইছোঁ মইনাপ্ৰিয়া নাম ঘৰলৈ তো কেনেকুৱা ধৰণৰ কি আছে কি নাই সকলোবোৰ পাতি যাম আৰু কেলৈ ইমান দিন ভিডিঅ' দি আনিছিলোঁ সকলোবোৰ ক'ম তো চাই থাকিব ভিডিঅ'টো আৰু যদি ফাৰ্ষ্ট টাইম আহিছে এটা ছাবস্ক্ৰাইব কৰি কথা থাকিব লাগে ডুবাই দিব বোলো ভিডিঅ'টো আৰম্ভ কৰি যাওঁ তো এইফালে ওলাই মেলি ৰেডি হ'লোৱে পৰা ধুতি চুৱেপ লৈ ল'লোঁ আৰু লগতে কাপোৰো লৈ লৈছোঁ কিয় লৈছোঁ গম পাব লাগিব এইফালে আমাৰ মাছৰ বৰ নামঘৰ আৰু ইয়াতে এয়া তাৰপৰা ধূপ চাকি লৈ লৈছোঁ পৰা ফাইনেলি আমাৰ ছাৰক লগ পালোঁ কি খবৰ ভাল আৰু ফাইনেলি আহি পালোহি অনুভৱৰ ওচৰত এয়া অনুভৱ আহি গ'ল বহুত বছৰ মূৰত পাইছোঁ ল'ৰাটোক বাকী কি খবৰ ভালনে আচ্ছা বহুত ভাল বোলে বাকী এতিয়া আমি গৈ থাকিম মইনাপুৰীয়া নামঘৰলৈ বুলি তো চাই থাকিব পৰা 10 মিনিটছ লেটাৰ ৰাস্তা গতি চক কি ৰাস্তাত আহি আছো চক কৃষ্ণ কি ধুনীয়া সুন্দৰ পৰিৱেশ একেবাৰে চেক কৰক আৰু দুইফালে একদম ৰাস্তা পৰা সেউজীয়া পথাৰে ভৰি আছে পূৰা একদম নিৰিবিলি পৰিৱেশ নামঘৰ ফ্ৰণ্টৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ চেক কৰক এবাৰ কি সুন্দৰ আৰু এইফালে চাওক অকণমান ভক্তসকল আহি আছে এইফালে যিহেতু আজি দেওবাৰ চাকি মন্দিৰ লৈ ল'লে আৰু ময়ো লগতে লৈয়ে আনিছিলোঁ ইয়াত বাকী ইয়াত দাদা ইয়াতে লোৱা হৈছে হৰিয়াৰকেইটা তিয়াই লওঁ ভাল লাগিছে বহুত বছৰ মূৰত আহিছোঁ আৰু ভাল মাহটো আহিবলৈ নাপালোৱে আজি আহিছোঁ কিবা এটা ভাল লাগিব পৰিৱেশটো এটা দেখাই অনুভৱে বন্তি জ্বলাই আছে আৰু এইফালে এয়া চব কোনোবাই চাকি জ্বলাবলৈ আহি চাবি ইয়াতে থৈ গ'লে তো এয়া নামঘৰ কমিটিক দি দিয়া যাব বাকী যাৰ হয় সি কালেক্ট কৰি ল'ব আৰু ভিতৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক ইয়াৰ পৰাই আপোনালোকে দৰ্শন কৰি লওক ভিতৰত পৰা সোমাই মেলি আহিলোঁ চাদাও খাইলোঁ কিন্তু বেচেৰাটোৱে ই সোমাবলৈ নাপালে সোমাবলৈ নাপালে মানে কি হ'ল কি জিন্সৰ পেণ্ট পিন্ধি আহিছিলে কিন্তু জিন্সৰ পেণ্ট পিন্ধি আহিলে ভিতৰত সোমাবলৈ দিয়া নাযায় আৰু এইফালে ইয়াৰ সকলোৱে আই আন্টিসকলে পূৰা ফটো মৰা বিজি হৈ আছে ইয়াৰ সকলো ই জিন্স পিন্ধি আহিলে কাৰণে ভিতৰত সোমাব নোৱাৰিলে কিন্তু মই আপোনাক সকলোকে এটা অনুৰোধ কৰিছোঁ যাতে নামঘৰ আহিলে সদায় ধুতি চুৰিয়া পিন্ধি আহিব আৰু গাইজ বৰ্তমানে আহি পালোহি দেখিছেনে ইয়াক পূৰা সেউজীয়া ধাননি পথাৰৰ মাজত আছোঁ নামঘৰৰ পৰা গৈ আহিলোঁ বিৰাট ভাল লাগিলে মনটো আৰু যিহেতু মানে ভাবি আছিলোঁ বহুত দিনৰ পৰা ভাবি আছিলোঁ আহিম বুলি আৰু এইফালে ইয়াৰ পৰিৱেশটো চাই কি ধুনীয়া লাগিছে এবাৰ চেক কৰক না এনেকুৱা সেউজীয়া পৰিৱেশ দেখিলে কিবা এটা মনটো যেন কিবা এটা ইমেই ভাল লাগি যায় আৰু ভিতৰলৈ সোমাই আহি আছোঁ লগতে নামঘৰ পৰিৱেশটো থলমূলকৈ দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ লগত নিজেও আহিলোঁ আৰু চবৰে যাতে আহিবলগীয়া দিনবোৰ যাতে ভালে কুশলে পাৰ হয় তাৰে কামনা কৰিছোঁ মোৰো যাতে আহিবলগীয়া দিনবোৰ যাতে ভালে কুশলে পাৰ হয় যিহেতু ভাদ মাহত আহিব নোৱাৰিলে মই কৈছোঁ অলৰেডি হয় বৰ্তমান নামঘৰৰ পৰা আহি পালোহি আৰু বৰ্তমান এয়া আপোনালোকে দেখিবলৈ পাইছে এয়া দুই লাচি বৰফুকনৰ মৈদামলৈ গৈ আছোঁ এয়া প্ৰথম পুৰণ ভাগত আছোঁ আৰু যিহেতু ইয়াত এটা বৃহৎ প্ৰতিমূৰ্তি স্থাপন হ'ব তো ভিতৰলৈ যাম তাৰ সমস্ত পৰিৱেশটো দেখাম মইহে আজিলৈকে অহা নাই তো ভিতৰৰ পৰিৱেশটো কেনেকুৱা কি আছে চাওঁ আৰু লগতে লগত দেখুৱাই যাম আহক আৰু এইফালে আহি থাকোঁতে এয়া চাওক কি দেখিলোঁ এয়া চাওক প্ৰতিমূৰ্তি ভাগ ইয়াতে হ'ব তো ইয়ালৈ গৈ আছোঁ ইয়াৰ
বাহিৰৰ পৰিৱেশটো দেখাই দিছোঁ। এয়াই হ'ল মেইন গেটখন, ইয়াৰ পৰা এণ্ট্ৰি আছে, এইফালে টিকেট চিকেট এফালে আছে, খালি এতিয়া বন্ধ আছে চাই কিজানি ভিতৰলৈ সোমাই যাওঁ। ভিতৰলৈ সোমাই আহিছোঁ, এটা কি ধুনীয়া পৰিৱেশ, বাৰু চবফালে মিস্ত্ৰীয়ে কাম লাগি আছে যিহেতু বনাই আছে, আৰু এইফালে এয়া মৈদাম ভাগি এয়াই, আৰু এইফালে প্ৰতিমূৰ্তিভাগ চেক কৰক কি সুন্দৰকৈ স্থাপন কৰি থোৱা আছে, আৰু এইফালে লিখা আছে দেশতকৈ মামাই ডাঙৰ নহয়, সঁচাই। কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰিব। বৰ্তমান ভিতৰত সোমাই আহিলোঁ, সেইফালে ইয়াৰ পৰা জোৰদাৰ কাম লাগি আছে, বেকগ্ৰাউণ্ডত দেখিছেই, দেখাবলৈ মই চেষ্টা কৰিছোঁ। এইফালে ইয়াতে প্ৰতিমূৰ্তি ভাগি স্থাপন কৰা হ'ব, এইফালে জোতা এপাত অলৰেডি প্লেচ কৰি দিয়া হ'ল, তো ইয়াতে হ'ব। হয় টোটেল প্ৰতিমূৰ্তি ভাগি হ'ল 125 ফুটৰ হ'ব, আৰু টোটেল বাজেটটো হৈছে 175 কৰ'ৰ বাজেট। ইয়াত নতুন কোৱা শুনিছোঁ নতুনকৈ মিউজিয়ামো হ'ব, বিভিন্ন ধৰণৰ কিবাকিবি হ'ব, তো কেনেকুৱা ধৰণৰ কি হ'ব যেতিয়া আকৌ আহিম তেতিয়া আকৌ দেখাম, ফুললি যেতিয়া হ'ব তেতিয়া আকৌ এটা ভালকৈ এটা ভিডিঅ' বনাম। গোটেইখন এয়া বোকা বালি হ'লেও সোমাই আহিছোঁ, কি আছে কি নাই ভিতৰত অকণমান চাওঁচোন বুলি, আৰু ভিডিঅ' ইমান দিনে কিয় দিয়া হোৱা নাই, তো সকলো জনাই আছোঁ, খন্তেক অকণমান ৰওক, সকলো কৈ আছোঁ। আৰু ইটো পুৰা এনজয় কৰিছে একদম, পুৰা ঠিকাদাৰ, অ' ঠিকাদাৰ, হয় কাম কেনেকৈ চলিছে? কামটো ভালে চলিছে, খালি পটাপট হ'ব লাগে, কামটো ভাল হ'লে নহ'ব, একদম কাম চলি আছে যিহেতু, ইয়াতে সমান কৰি দিম দেই ঠিকাদাৰ, পিটন হ'ব এতিয়া। আৰু এইফালে ভিতৰত সোমাই আহিছোঁ, সোমাই পিনি চবফালে চাওকচোন, একদম পুৰা কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, আৰু ইয়াতে মানে উমান লগাব পাৰি কেনেকুৱা ধৰণৰ কি হ'ব কি নহ'ব চাওক। আৰু ভিতৰত সোমাই আহিছোঁ, বহুত ডাঙৰ এটা এলেকা, বহুত ডাঙৰ এটা জেগা, আগলৈ যাম বুলি ভাবিছিলোঁ কিন্তু কি হৈ গ'ল চব, এয়া এইফালে যাব নোৱাৰোঁ, আৰু এইবোৰ নহ'লে চব জোতা চোতা চব বেয়া হৈ যাব। ইয়াৰ পৰাই দেখুৱাই দিলোঁ যিমান যি পাৰোঁ, তো প্ৰতিমূৰ্তি ভাগি ইয়াতে হ'ব, টোটেল 125 ফুটৰ। চবফালে ইয়াত দেখিছে, এইফালে কাম লাগি আছে, চব কাম লাগি আছে, চব হাতে হাতে পুৰা কামত ব্যস্ত, কষ্ট কৰিলে কি কৰিব নোৱাৰে, নাথিং ইজ ইম্পচিবল, যেনে তেনে হৈ হ'লোঁ কৰি হ'লোঁ আহি পালোহি। আৰু বেকগ্ৰাউণ্ডত এয়া চক চেক কৰক, সেয়া দেখি মানে ভাল লাগিছে, তো ইয়াৰ পৰা এনে চুই লৈছোঁ, সেৱা ভাত জনাইছোঁ, কৃষ্ণ আহি পালোহি দিয়ক আপোনালোকৰ আশীৰ্বাদত। আৰু কেনেকুৱা লাগিছে এটা কমেণ্ট কৰক। এইফালে এয়া সোঁফালৰ জোতাযোৰ আহি গ'ল, আৰু ওপৰত যিভাগে অথনি দেখাই আছিলোঁ সেয়া লেফ্ট হেণ্ড ছাইডৰ জোতাযোৰ আছিলে, তো ইয়াতে প্ৰতিমূৰ্তি ইয়াতে হ'ব, আৰু এইফালে এয়া কিবাকিবি আছে, তো দেখাবলৈ চেষ্টা কৰিছোঁ এইফালে এয়া লাহে লাহে। আৰু ই ভিডিঅ' নবনাওঁ নবনাওঁ বুলি কৈ জোচটো ইয়াত উঠি গ'ল, ইয়াক জোচ দিলোঁ, এতিয়া এই ভিডিঅ' বনাবলৈ লৈছোঁ। তাত দেখি আছিলোঁ পুৰা ইনষ্টাগ্ৰামত আৰু ফেচবুকত কিছুমান পোষ্ট ভাইৰেল হৈছিলে, তো ইয়াতে প্ৰতিমূৰ্তি বা কেনেকুৱা ধৰণৰ কি হ'ব কি নহ'ব, কিন্তু আজি সাক্ষাৎ আজি জাষ্ট দেখিবলৈ পায় বহুত ভাল লাগিছে। আৰু এইফালে আপোনালোকে কেনেকুৱা পাইছে এটা কমেণ্ট কৰিব নাপাহৰিব, আৰু সঁচাকৈ প্ৰাউড ফিল কৰিছোঁ আমাৰ যোৰহাটত যে এনেকুৱা এটা কিবাকিবি মানে যোৰহাটখন পুৰা চেঞ্জ হ'বলৈ গৈ আছে, বহুত ডেভেলপ হৈছে, তো আপোনালোকে যদি যোৰহাটবাসীৰ পৰা চাই আছে তেতিয়াহ'লে এটা কমেণ্ট আৰু লাইক কৰিব নাপাহৰিব। সোমাই গ'লোগৈ, অৱস্থা চাওক, জোতা অৱস্থা চাওক কি হৈ গ'ল, উপায় নাই আৰু। আৰু গাইছ, ইয়াত যোনটো এৰিয়া হয় সেইটো মানে বহুত কিমান চাগে বিঘা মাটি ইয়াত লৈছে ঠিক নাই, কিন্তু মানে আমাৰ সেইকণ চাচ আহি ভাগৰ লাগি গৈছে, কিন্তু যেতিয়া কমপ্লিট হ'ব তেতিয়া আপোনালোকে যদি আহে ঘূৰি ঘূৰি ভাগৰ লাগি যাব। আৰু এয়া হ'ল মিউজিয়ামৰ লাষ্টৰ ভাগ, আৰু অথনি আমি আছিলোঁ ইয়াতে আছিলোঁ, অলপ আগত যে দেখুৱাই আছিলোঁ ইয়াতে আছিলোঁ, তো এইটো ৰাস্তা দিয়ে আহিছিলোঁ, এইটো মানে মেইন ৰাস্তা হ'ব চাবলৈ গ'লে, যেতিয়া কমপ্লিট হৈ যাব এইভাগে চাবলৈ প্ৰতিমূৰ্তি ভাগ চাবলৈ হ'লে এইটো ৰাস্তাই চাগে হ'ব মেইন ৰাস্তাৰ নিচিনা হ'ব। বাকী এতিয়া গৈ আছোঁ মিউজিয়ামলৈ, আৰু ভিতৰ পৰিৱেশটো কেনেকুৱা কি আছে কি নাই সকলোবোৰ দেখুৱাই যাম, আৰু ভবা নাছিলোঁ ইয়ালৈ আহিম বুলি, কিন্তু আহিছিলোঁ নামঘৰলৈ, কিন্তু ইয়াত আহি পটকা সোমালোঁ, লগতে আপোনালোককো দেখুৱালোঁ, আৰু কেনেকুৱা পাইছে কমেণ্ট কৰিব নাপাব, কিন্তু কষ্ট হৈছে, চাওক জোতা অৱস্থা চাওক কি হৈ গৈছে, আৰু পৰা এইটো ৰাস্তাত খোজকাঢ়ি বনাই আছোঁ, জাষ্ট মাতোঁ আপোনালোকৰ বাবে, আৰু নিজেও চাম বুলি আহিছোঁ বাৰু, কিন্তু লগতে আপোনালোককো দেখাইছোঁ, কিন্তু হ'লেও ছাপোৰ্ট কৰিব নাপাহৰিব, কাৰণ বহুত দিনৰ পিছত মই ভিডিঅ' দিছোঁ। মিউজিয়াম ভাগি এয়া আছিলে, কিন্তু এতিয়া বন্ধ হৈ আছে, নতুনকৈ হ'ব, এইফালে বনাই থকা হৈছে, নতুনকৈ স্থাপন কৰা হ'ব, ইয়াতে হয়নে তাতে হয় নাজানো, চাগে তাতে হ'ব, এইভাগি ইয়াতে থাকিব, তো নতুন নতুন ঢেৰ কিবাকিবি হ'বলৈ গৈ আছে, আৰু পাৰ্ক চাৰ্কো হ'ব নতুনকৈ ঢেৰ কিবাকিবি হ'ব, তো যেতিয়া হ'ব তেতিয়া আকৌ আহিম, লগতে আপোনালোকো আহিব, নিশ্চয় আহিব চাবলৈ আহিব আমাৰ ফেমিলিৰ লগত।
মেপখন এখনে হ'ব, ক'ত ক'ত কি বহিব, কেনেকুৱা ধৰণৰ কি হ'ব, কমপ্লিট ষ্ট্ৰাকচাৰটো ইয়াতে আছে। ইয়াৰ বন্ধুসকল সেয়া কেনেকুৱা পালে জনাব নাপাহৰিব, আৰু মৈদামৰ আৰু নামঘৰৰ পৰিৱেশটো দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকৰ লগত, আৰু প্ৰায় ডেৰমাহৰ পিছত এটা ভিডিঅ' দিছোঁ। তো কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰিব নাপাহৰিব, আৰু ছাপৰ্টটো কৰিবই, আপোনালোকৰ ছাপৰ্ট নহ'লে মোৰ একো নাই। আৰু ভিডিঅ' ইমান দিনে দিয়া হোৱা নাছিলে, এইটো কাৰণে অলপ এটা কামত মই বিজি আছিলোঁ, আৰু কি কামত বিজি আছিলোঁ মই অতি সোনকালে জনাম। তো সেয়াই বিজি থকাৰ বাবে ভিডিঅ' দিয়া হোৱা নাছিলে। তো ভিডিঅ'টো ইমানেই আছিলে, যদি চাই ভাল পালে এটা লাইক কমেণ্ট ছাবস্ক্রাইব কৰিব, তেতিয়া ভাল লাগিব। ধন্যবাদ, যোৱা সময় নাথাকিব, বাই বাই। আৰু গাঁৱলৈ আহিলে কি মনটো ইনেই কিবা এটা ভাল লাগি যায়, আৰু লগতে যদি এনেকুৱা সেউজীয়া ধাননি পথাৰ দেখোঁ, তো আৰু লগত এনেকুৱা যদি বন্ধু থাকে আৰু কি লাগে। আৰু সেইকেইটা আছে ছাগলী, আজি উঠাই লৈ যাব পাৰি, ছাগলী চলি যাব নেকি, হে বোলে ডাঙৰ এটা। বাই বাই।